নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত সোমবাৰে লক্ষ্যসেনৰ ব্ৰঞ্জৰ জয়ৰ যুঁজ মালয়েছিয়াৰ ছাটলাৰ লিজি জিয়াৰ বিৰুদ্ধে লক্ষ্যসেনৰ খেল ভাৰতীয় সময় অনুসৰি সন্ধ্যা 6:00 বজাত হ'ব খেলখন তৃতীয় স্থানৰ বাবে হ'বলগীয়া মেটচখনত জয়লাভ কৰিলে অলিম্পিকত পদক জয়ী ভাৰতীয় তালিকাত সোমাব লক্ষ্যসেনৰ নাম অলিম্পিকৰ 100 মিটাৰ দৌৰত জামাইকাৰ আধিপত্য শেষ কৰি আমেৰিকাৰ নোৱা লাইলছে দখল কৰিলে স্বৰ্ণপদক এই জয়ৰে বিশ্বৰ দ্ৰুততম মানৱ হিচাপে পৰিগণিত হৈছে নোৱা লাইলছ দেওবাৰে শেষ নিশা তীব্ৰ প্ৰতিদ্বন্দ্বিতামূলক খেলত অতি ন্যূনতম ব্যৱধানত দ্বিতীয় স্থানত থাকিল জামাইকাৰ কিছানে থমছন শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত লোককল্যাণ দিৱস লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ 74 সংখ্যক পুণ্যতিথি উপলক্ষে ৰাজ্য চৰকাৰে লোককল্যাণ দিৱস পালন কৰিছে লোককল্যাণ দিৱসত নিৰ্বাচিত কেইবাগৰাকীও কৰ্মচাৰীক কৰ্মশ্ৰী সন্মান আৰু লোকসেৱা পুৰস্কাৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে লোকসভাত অমিত শ্বাহে উত্থাপন কৰিব ঐতিহাসিক প্ৰস্তাৱ ৱাকফ সম্পত্তিৰ ৰাষ্ট্ৰীয়কৰণৰ প্ৰস্তাৱ অমিত শ্বাহে লোকসভাত উত্থাপন কৰিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদাক গ্রেফতার প্রায় দুঘণ্টা সোধাপোছার অন্তত গ্রেফতার করা হয়েছে রকিবুল হুদাক সোমবারে ন্যায়ালয়ত হাজির করা হয় রকিবুলক দেওবারে কলিয়াপড়া উলুয়নি আরক্ষী থানাত আত্মসমর্পণ করেছিল বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদাই তেল চুরি গেঙর সহিতে নাম ভাঙুর খাইছিল রকিবুল হুদার গুৱাহাটী ৰূপহীত তেল চুরি চক্রটোর বিরুদ্ধে অভিযান চলাই আছিল আরক্ষী শনিবারে এই ঘটনার সহ জড়িত 5 জনক গ্রেফতার করেছিল কলিয়াপড়া আরক্ষী তেলচুৰি চক্ৰ সৈতে জড়িত আন এজনক গ্ৰেপ্তাৰ আমনিৰ গাঁও প্ৰধান দিল মহম্মদক গ্ৰেপ্তাৰ কলিয়াপৰ আৰক্ষী জিম্মাত ধৃত গাঁও প্ৰধান দিল মহম্মদ তেলচুৰি চক্ৰ সৈতে জড়িত আৰু বহু লোকক নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা উদীয়মান সংগীত শিল্পী আকাশ নিবিৰ বুঢ়াগোহাঁইক হত্যাৰ অপচেষ্টা দেওবাৰে নিশা ৰুক্মিণী গাঁৱৰ ভাড়াঘৰৰ ফ্লেটত 8-10 জনীয়া গুণ্ডা বাহিনীয়ে হত্যাৰ অপচেষ্টা চলাই উদীয়মান সংগীত শিল্পীগৰাকী গুণ্ডা বাহিনীৰ নেতৃত্বত একেটা ভাড়াঘৰতে থকা ৰুমমেট নিবিৰ খাউন নামৰ এজন যুৱক পূৰ্বৰে পৰা ৰুক্মিণী গাঁৱৰ ভাড়াঘৰটোত ঘৰৰ ভাড়া দিয়াক লৈ দুয়োৰে মাজত প্ৰায় সৃষ্টি হৈছিল কাজিয়া দেওবাৰে নিশা পিতৃৰ সন্মুখতে 8-10 জনীয়া গুণ্ডা বাহিনীয়ে আকাশ নিবিৰক ৰদেৰে বেয়াকৈ প্ৰহাৰ কৰে ইতিমধ্যে দিছপুৰ আৰক্ষীৰ কাষ চাপিছে উদীয়মান সংগীত শিল্পী আকাশ নিবিৰ ট্ৰেডিং এপৰ নামত ভয়ংকৰ প্ৰবঞ্চনাৰ বলি হ'ল অসমৰ একাংশ লোক ডি এ আই নামৰ এটা ট্ৰেডিং এপত কোটি কোটি টকা বিনিয়োগ কৰি মাধমাৰ খাবলগীয়া হৈছে বহু লোক ডি এ আই নামৰ এটা ট্ৰেডিং এপযোগে অসমৰ 6 জন ব্যক্তিয়ে সংগ্ৰহ কৰিছিল বহু লোকৰ পৰা ধন মাৰ্চ মাহত ডি এ আই নামৰ এটা এপটোৰ জৰিয়তে বহু লোকক অনলাইন ট্ৰেডিং কৰাৰ নামত সংগ্ৰহ কৰে 3000 কোটি টকা নৰেশ ৰেড্ডী নামৰ লোকজনৰ নেতৃত্বত অসমৰ 6 গৰাকী ব্যক্তিয়ে প্ৰবঞ্চনাৰ জাল পাতিছিল জনক বসুমতাৰী সুনীল কুমাৰ তেৰণ গিৰীন্দ্ৰ ব্ৰহ্ম বৰ্ণালী বৰদলৈ তেৰণ নিভা ৰাণী বড়োৰ নেতৃত্বত চলিছিল এই প্ৰবঞ্চনাৰ জাল অসমৰ বিভিন্ন স্থানত ডি এ আই এপৰ বিষয়ে সভা অনুষ্ঠিত কৰি আকৰ্ষিত কৰিছিল একাংশ লোকক বহুলোকে প্ৰবঞ্চক চক্ৰটোৰ জালত ভৰি দি লাখ লাখ টকা বিনিয়োগ কৰিছিল অধিক লাভৰ আশাত কোটি টকা বিনিয়োগ কৰা সকলোৰে ধন অৱশেষত লুণ্ঠন কৰিলে চক্ৰটোৱে আৰু হঠাৎ এপটো বন্ধ হৈ যোৱাৰ পিছতে প্ৰবঞ্চক কেইজনে মোবাইল অফ কৰি পলায়ন কৰে একাংশ লোকে দিয়া অভিযোগৰ পিছত জনক বসুমতাৰী আৰু গিৰীন্দ্ৰ ব্ৰহ্ম নামৰ লোকজনক গ্ৰেপ্তাৰ কৰে বশিষ্ঠ আৰক্ষীয়ে বৰ্তমানেও পলাতক অৱস্থাত আছে আন বহুকেইগৰাকী প্ৰবঞ্চক কাছাৰৰ কালাইনৰ ব্ৰাহ্মণ গ্ৰামত ডকাইতৰ সন্ত্ৰাস দেওবাৰে নিশা নিপেন চন্দ্ৰ ৰয় বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত ডকাইতি বন্দুকধাৰী ডকাইতে লুটি নিলে 11,70,000 টকা 10-15 জনীয়া ডকাইতৰ দলে বন্দুক দেখুৱাই লুটি নিছে কেইবা লাখ টকাৰ সোণৰ অলংকাৰ শিৱসাগৰ নিশা মাৰণাস্ত্ৰ সহ এজন যুৱকক আটক আটকাধীন যুৱকজনৰ নাম হৈছে পংকজ দাস দুজন যুৱকজনৰ পৰা এটা চীনত নিৰ্মিত 0.22 পিষ্টলৰ লগতে 3 জে সজীৱ গুলী উদ্ধাৰ কৰিছে ভটিয়াপাৰৰ জি এছ ৰোডৰ চাৰিআলিৰ পৰা যুৱকজনক আটক কৰিছে আৰক্ষীয়ে ব্ৰহ্মপুৰত এটা অচিনাক্ৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ব্ৰহ্মপুৰ বেটেলিয়ন প্ৰাথমিক বিদ্যালয়ৰ পাছফালৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰা মৃতদেহটো মৃতদেহ প্ৰত্যক্ষ কৰাৰ পিছতে স্থানীয় লোকে খবৰ দিয়ে আৰক্ষীক শিৱসাগৰৰ মুখ্য ডাকঘৰৰ নৈশ চকীদাৰক হত্যা ডাকঘৰৰ ভিতৰতে চকীদাৰ বুদ্ধেশ্বৰ গগৈক হত্যা কৰে দুৰ্বৃত্তই 6 বছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত হৈ আছিল বুদ্ধেশ্বৰ গগৈ নৈশ চকীদাৰৰ মৃত্যুৰ উচিত তদন্ত দাবী ডাকঘৰৰ কৰ্মচাৰীসকলৰ ঘটনা সন্দৰ্ভত শিৱসাগৰ আৰক্ষীয়ে তদন্ত ৰাখিছে অব্যাহত তেজপুৰত গৰ্ভৱতী মহিলাৰ ওপৰত উদন্ত লোকৰ আক্ৰমণ পৃথিৱী পোহৰ দেখাৰ পূৰ্বে মৃত্যু হৈছে গৰ্ভস্থ সন্তানৰ পথেৰে খৰি অনাক কেন্দ্ৰ কৰি সূত্ৰপাত ঘটিছিল কাজিয়াৰ কাজিয়াৰ মাজতে আক্ৰমণ প্ৰত্যাক্ৰমণ গুৰুতৰভাৱে আহত হয় গৰ্ভৱতী মহিলাগৰাকী গুৰুতৰভাৱে আহত আঘাতপ্ৰাপ্ত হৈছে মহিলাগৰাকীক ইতিমধ্যে তেজপুৰৰ মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কিন্তু গৰ্ভতে মৃত্যু হয় 5 মহীয়া শিশুটিৰ 30 জুলাইত তেজপুৰৰ বৰঘাটত সংঘটিত হৈছিল এই ঘটনাটো ইতিমধ্যে অভিযুক্তৰ বিৰুদ্ধে বৰঘাট আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰাৰ পিছত কেৱল সোধা পোছা কৰিয়ে মুকলি কৰি দিয়াৰ অভিযোগ উত্থাপিত হৈছে ইফালে এসপ্তাহ ধৰি চিকিৎসালয়তে ভৰ্তি হৈ আছে দুৰ্ভগীয়া মাতৃগৰাকী
দক্ষিণ কামৰূপৰ সুন্তলিত নাও খেলত অঘটন কলহী নৈ অনুষ্ঠিত হোৱা নাও খেলক কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে আৰু এই মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে এজন নাৱৰীয়া দেওবাৰে সুন্তলিৰ জাওকাটা বজাৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হৈছিল নাও খেল নাও খেলৰ চূড়ান্ত ৰাউণ্ড অনুষ্ঠিত হৈছিল দয়াল বৰষা আৰু ৰাজমতা নামৰ নাৱৰ মাজত দয়াল বৰষা নামৰ দলটো জয়ী হোৱাৰ বাবে ৰাজমতা নাৱৰ নাৱৰীয়ে দয়াল বৰষা নাৱৰ পাইচাক কৰে আক্ৰমণ আৰু এই আক্ৰমণত গুৰুতৰভাৱে আহত হয় কুন্তলীৰ সৰু আৰিকাটি গাঁৱৰ ইউচিফ আলী নুমলীগড়ত অৰ্ধকলিত অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ নুমলীগড়ৰ কলিয়নি নদীৰ চনিয়া ঘাটত কলমত ঢাক খাই থকা অৱস্থাত উদ্ধাৰ হৈছে এটা মৃতদেহ অৰ্ধকলিত অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো এই মুহূৰ্তলৈকে চিনাক্ত কৰিব পৰা হোৱা নাই ঘটনাস্থলীত নুমলীগড় গ্ৰাম্য আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত হোজাই আৰক্ষীৰ অভিযানত এটা হাৱালা চক্ৰ উৎখাত বৃহৎ পৰিমাণৰ ধনসহ দেওবাৰে হোজাইত গ্ৰেপ্তাৰ হৈছে মণিপুৰৰ দুজন যুৱক 24,50,000 নগদ ধনসহ গ্ৰেপ্তাৰ কৰা হৈছে যুৱক দুজনক গ্ৰেপ্তাৰ কৰা মণিপুৰৰ যুৱক দুজন শ্বহীদুল ইছলাম আৰু বিল্লাছ মিয়া মণিপুৰৰ পৰা আহি হোজাইৰ মুছলিম পত্নীত ভাড়াঘৰত আছিল যুৱক দুজন বিগত ছমাহ ধৰি বাহৰ পাতি আছিল হোজাইৰ মুছলিম পত্নীত জব্দকৃত ধনখিনি কোনো বৈধ নথি পত্ৰ দেখুৱাবলৈ সক্ষম হোৱা নাই দুয়োজন যুৱকে দুয়োটা আদালতত হাজিৰ কৰাৰ নিজৰ জিম্মাত লৈছে এতিয়া হোজাই আৰক্ষীয়ে বিহালীত বলিছে উপ নিৰ্বাচন কেন্দ্ৰিক বঁটা সমষ্টিটোত বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ লোচন দাসৰ জনসম্পৰ্ক অভিযানৰ ওপৰতে প্ৰাৰ্থিত্ব প্ৰত্যাশী জয়ন্ত বৰাই আৰম্ভ কৰিছে আশীৰ্বাদ যাত্ৰা বিজেপিৰ বুথে বুথে গৈ জয়ন্ত বৰাই ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে ৰাইজৰ পৰা বিচাৰিছে আশীৰ্বাদ আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে নিৰ্বাচন খেলা সন্দৰ্ভত ৰঙিয়াত ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ মন্তব্য একলাচল নীতিৰে আগবাঢ়িছে এতিয়া অসম বিজেপি আগন্তুক বিটিআৰ নিৰ্বাচনত বিজেপিয়ে অকলে অৱতীৰ্ণ হ'ব বুলি ক'লে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে আহিবলগীয়া বিটিআৰ নিৰ্বাচনত বিজেপিয়ে নিজৰ শক্তি পৰীক্ষা কৰিব লগতে বিটিআৰ অঞ্চলত বিজেপি কিমান শক্তিশালী সেই কথা প্ৰমাণ কৰিব আগন্তুক বিটিআৰ নিৰ্বাচনে এনেদৰে নিজৰ স্থিতি স্পষ্ট কৰি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই দিগ্বয় লুইচ শিল্পী সমাজৰ প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ যোগদান কাৰ্যসূচী ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ উপস্থিতিত বিজেপি কংগ্ৰেছ আৰু অকপৰ শতাধিক নেতা কৰ্মীয়ে দলটোত যোগদান কৰিছে 26ৰ বিধানসভা নিৰ্বাচনত ৰাইজৰ দলৰ 20 বিধায়ক জয়ী হ'ব বুলি দাবী অখিল গগৈৰ লগতে ৰাইজৰ দলৰ সহায় নোহোৱাকৈ কোনো দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলি কয় দলটোৰ নেতাগৰাকীয়ে গৌৰীপুৰ বিধানসভাৰ সমষ্টিৰ সীমান্তৱৰ্তী বিলাচীপাৰা বান্ধৱপাৰাত বিশাল গণ যোগদান কাৰ্যসূচী উক্ত কাৰ্যসূচীত বিলাচীপাৰা মহকুমাৰ বিভিন্ন প্ৰান্তৰ পৰা কংগ্ৰেছ AIUDF অগপ আৰু অন্যান্য দলৰ নেতাকৰ্মীয়ে আনুষ্ঠানিকভাৱে ৰাইজৰ দলত যোগদান কৰে শ্ৰীৰাঙৰ বেংক দলত UPPL দলৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হয় 2015 চনৰ 5 আগষ্টৰ দিনটোত কোকৰাঝাৰত PCDRৰ পৰা উষা গৌৰা ব্ৰহ্মৰ নেতৃত্বত গঠন কৰা হৈছিল UPPL দলটো জোৰদাৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন বাইকত খুন্দিয়াই লুটি খাই পৰিল এখন তীব্ৰবেগী ৰাস্তাৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজন আৰু সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেওবাৰে নিশা সংঘটিত হৈছে দুৰ্ঘটনাটো ভাৰত ৰত্ন গোপীনাথ বৰদলৈৰ 74 সংখ্যক মৃত্যুবাৰ্ষিকী কাছাৰীৰ নেহেৰু পাৰ্কত সোমবাৰে ভাৰত ৰত্নগৰাকীৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন হৈছে মৃত্যুবাৰ্ষিকী নলবাৰীৰ বৰভাগৰ ৰায়মাথাত এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী নামিল ৰাজপথত বিগত এমাহৰো অধিক কাল বিদ্যালয়খনৰ কৃত্ৰিম বানত বুৰ গৈ থকাৰ বাবে শিক্ষাৰ্থীসকলে হেবস্থ কৰিছে প্ৰতিবাদ শীঘ্ৰে বিদ্যালয়খনত সৃষ্টি হোৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবী তুলি প্ৰতিবাদ কৰিছে শিক্ষাৰ্থীসকলে গোৱালপাৰাৰ ৰংজুলিত পানীত পৰি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ মৃত্যু হৈছে মৃত ছাত্ৰীগৰাকী দৰংগেৰী মৈফুলি গাঁৱৰ প্ৰজ্ঞা ৰাভা মাতৃৰ সৈতে পথাৰলৈ গৈছিল কিশোৰীগৰাকী পথাৰৰ মাজত থকা এটা জানত ভৰি ধুবলৈ নামোতে পানীৰ ফুটে উটুৱাই লৈ যায় ছাত্ৰীগৰাকীক উমৰাংচু চিমেণ্ট প্লাণ্টত হোৱা দুৰ্ঘটনাত বহু শ্ৰমিকৰ প্ৰাণ হানি হোৱাৰ সন্দেহ কৰা হৈছে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত বহু শ্ৰমিকে এই সন্দৰ্ভত ইংগিত প্ৰকাশ কৰিছে আনহাতে এতিয়াও মুখ খোলা নাই চিমেণ্ট ফেক্টৰীটোৰ কৰ্তৃপক্ষই ভুৱাচাঙত বৰপেটা সংমণ্ডলৰ চাফা কামাৰ জল নিৰ্বাচন জল জীৱন আঁচনি এই পানী যোগান আঁচনিৰ অধীনত নিৰ্মাণৰ দায়িত্বত লাভ কৰা ঠিকাদাৰ মানৱ দাসে আধাতে কাম সামৰি পলাই যোৱাৰ ফলত এতিয়া চাফা কৰ্মীসকলে এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ৰঙিয়াত একেদিনাই দুখন উৰণীয়া সেতুৰ নিৰ্মাণৰ কাম আৰম্ভ হৈছে উৰণীয়া সেতুৰ শিলান্যাস আৰু কামৰ শুভ উদ্বোধন ৰঙিয়া বিধায়ক তথা ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ ৰঙিয়া এন টি ৰোডৰ পৰা SK-14 আৰু কলেজ গেটত থকা SK-12 এই দুয়োখন উৰণীয়া সেতুৰ কাম সোমবাৰে ভূমিপূজন কৰি শুভাৰম্ভ কৰে
প্ৰায় 60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া উৰণীয়া সেতু দুখনৰ কাম আঢ়ৈ বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব। উৰণীয়া সেতু দুখন সম্পূৰ্ণ হ'লে ৰঙিয়া ৰাজ্যৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ লোকসকলেও কম সময়ৰ ভিতৰতে যাতায়াত কৰিব পাৰিব বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই। ক্ষীৰতী গাই পৰিণত হৈছে জলসিঞ্চন বিভাগৰ অভিলাষী আঁচনি। বিগত বাৰ বছৰে সম্পূৰ্ণ নহ'ল ওদালগুৰি চীনা কোণাৰ কেইবা কোটি টকীয়া আঁচনি। আজিলৈকে এই আঁচনিৰ জৰিয়তে কৃষকে নাপালে পানী। অলাগতিয়াল ঠাইত আঁচনি ৰূপায়ণ কৰি কেৱল বিষয়া আৰু ঠিকাদাৰে লুণ্ঠন কৰি ধন লুটাৰ অভিযোগ। পুনৰ এজাক বৰষুণতে বুৰিল ডিব্ৰুগড় মহানগৰ। মহানগৰৰ 10 নম্বৰ ৱাৰ্ড লোহাৰপট্টি আদিকে ধৰি বিভিন্ন স্থানত একাঁঠু পৰ্যন্ত পানী। পুৱাতে অহা এজাক বৰষুণৰ পাছত এতিয়া কৃত্ৰিম মানত বুৰ গৈছে কেইবাটাও অঞ্চল। মৰাণৰ খোৱাং অঞ্চলত বনৰীয়া মহৰ সন্ত্ৰাস। ধোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি, মিচিং গাঁও, বুঢ়ি খোৱাং গাঁও, পললুৱা গাঁও আৰু দেৱচালি আদি কেইবাখনো গাঁও এতিয়া লোকে বনৰীয়া মহৰ ভয়ত আতংকত দিন কটাইছে। বিগত এটা মাহত খোৱাং অঞ্চলত বনৰীয়া মহৰ আক্ৰমণত দুজন লোক নিহত হোৱাৰ লগতে দুজন লোক আহত হৈছে। 28 জুনত চৰাইহাবি মিচিং গাঁৱত গৰু বিচাৰিবলৈ যোৱা এটি 14 বছৰীয়া কিশোৰ বনৰীয়া মহৰ আক্ৰমণত নিহত হৈছিল। 28 জুলাইত এজন কৃষকৰ প্ৰাণ হেৰুৱাইছিল। উত্তৰ গুৱাহাটীতো বনৰীয়া মহৰ আতংক দেখিবলৈ পোৱা গৈছে। এপষেক ধৰি ৰজা দুৱাৰত আবদ্ধ হৈ আছে পথচাৰীক আক্ৰমণ কৰা আঘাতপ্ৰাপ্ত মহটো। ৰজা দুৱাৰৰ ৰাতুল বৰুৱা নামৰ এজন লোকৰ ঘৰৰ পিছফালে জাৰণিত আশ্ৰয় লৈ আছে এতিয়া মহটোৱে। নদুৱা সমষ্টিৰ ধাৰিকাঠি পালেং গাঁৱত বন্য হস্তী তাণ্ড। পুৱতি নিশা এটা বনৰীয়া হাতীয়ে গাঁওখনত প্ৰৱেশ কৰি বিপুল টাঙে নামৰ লোকজনৰ ভঁৰাল ঘৰ ভাঙি তহলিং কৰিছে। নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত দেওবাৰে নিশাৰ ভাগতে ওলাই আহিছিল বন্য হস্তীটো। অৱশেষত ট্ৰেংকুলাইজ কৰা হৈছে কামাখ্যাত বিচৰণ কৰা হাতীটো। প্ৰায় 7 ঘণ্টা চেষ্টাৰ অন্তত হাতীটোক ট্ৰেংকুলাইজ কৰিছে বন বিভাগে। কামাখ্যাৰ কালিপুৰ ৰিভাৰ ছাইডৰ পৰা উদ্ধাৰ কৰা হৈছে হাতীটোক। দেওবাৰে নিশা 3 বজাত হাতীটোক উদ্ধাৰ কৰিছে বন বিভাগে। মানাৰ ৰাষ্ট্ৰীয় উদ্যানলৈ লৈ যোৱা হৈছে হাতীটোক। কাজিৰঙাৰ গেলেকীৰ চেৰনীতি পুখুৰীত ওলাল এটা দুষ্প্ৰাপ্য বৰকাছ। পৰ্যটন উদ্যোগী অভিজিত গগৈ ফাৰ্মৰ পুৰণি পুখুৰীটোত আছিল এই বৰকাছটো। উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত কাছটো উদ্ধাৰ কৰি কহৰা বনাঞ্চলৰ এটা জলাশয় মুকলি কৰি দিয়ে। বানৰ পিছত এতিয়া খহনীয়া কালৰূপ ধাৰণ কৰিছে বৰপানী নৈত। বানে বিধ্বস্ত কৰা ৰহা সমষ্টিৰ মাধৱপাৰা প্ৰমিলা জাৰণিত বৰপানী নৈৰ খহনীয়াই সৃষ্টি কৰিছে ত্ৰাসৰ। নৈ খহনীয়া যাক হৈছে পথৰ এটা অংশ, যাৰ বাবে নৈ পাৰত বহি নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে এতিয়া ৰাইজ। তামোলপুৰ জিলা সদৰ সংযোগী পকীপথৰ মাজত এটা প্ৰকাণ্ড ভঙা কালভাৰ্ট কুকুমজুলি গাঁৱৰ কৃষক ৰাইজৰ মাজত তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে। নিম্নমানৰ কালভাৰ্ট নিৰ্মাণৰ কিছুদিন পিছতে পথাৰৰ পানীয়ে ভাঙি নিছে উক্ত কালভাৰ্টটো। কালভাৰ্ট ভঙাৰ পিছতে সৃষ্টি হৈছে খহনীয়া। ভগ্ন কালভাৰ্টটোৱে এফালৰ পৰা ভাঙি নিছে কৃষকৰ শ শ বিঘা খেতিপথাৰ, ভাবুকি কঢ়িয়াই আনিছে কেইবাটাও পৰিয়ালৰ। কালভাৰ্ট ভঙাৰ পিছত এতিয়া খহনীয়া ৰোধৰ বাবে নামমাত্ৰ এটা বান্ধ নিৰ্মাণ কৰি দায়িত্ব সামৰিছে বিভাগে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কি হ'ব এতিয়া তাকে। মুখ্যমন্ত্ৰীৰ আহ্বান মৰ্মে 1 আগষ্টৰ পৰা 15 আগষ্টলৈকে ৰাজ্য চৰকাৰে অমৃত বৃক্ষ আন্দোলনৰ এক পদক্ষেপ গ্ৰহণ কৰিছে। পিছে মংগলদৈ কৃষি বিজ্ঞান কেন্দ্ৰতেই চলিছে বৃক্ষৰ ধ্বংসযজ্ঞ। নেতৃত্বত খোদ কৃষি বিষয়া ডক্টৰ আব্দুল হাফিজ। কৃষি বিষয়া হাফিজৰ নেতৃত্বত কিছু সংখ্যক লোকে কদম, আহত, জাম, চতিয়নাকে ধৰি বৃহৎ বৃহৎ গছ কাটি তহিলং কৰিলে। পূৰ্বতে সেই স্থানত এছ এছ বি 37 নম্বৰ বেটেলিয়নৰ কেম্প আছিল। তেওঁলোকে ৰোপণ কৰিছিল গছসমূহ। এই কথাটো কেতিয়াও আমি মানি ল'ব নোৱাৰোঁ। সেয়ে মুখ্যমন্ত্ৰী মহোদয়, দৰং জিলাখন মানে উপায়ুক্ত মহোদয়ক আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ, এই অফিচাৰগৰাকীৰ ওপৰত অনতিপলমে সিদ্ধান্ত ল'ব লাগে। বন বিভাগক কোনো ধৰণৰ আবেদন নকৰাকৈয়ে 74 গছসমূহ কেনেকৈ কাটি পেলাইছে তাক লৈ চিন্তিত স্থানীয় বাসিন্দা। মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত আৰু ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হেমন্ত মামা দিবলৈ মন নাই যদি এই গছপুলি নাটক দেখা নাথাকিব। আপুনি ক'ত আছে? দিয়ে যদি দিব, নিদিয়ে যদি নাই।
আমি ধান লগাই খেতি কৰিয়ে খাই পাও স্যার, আপুনি 10,000 নিদিলেও হব আমাক এই আগষ্ট পুলিয়া। অসম দেশৰ বিষম কথা, দুখ নাই আপোনাৰে, দুখ নাই হেয়া গছ পুলি দিছে। ৰঙাপৰণ আত্মসহায়ক গোট অমৃত বৃক্ষৰ নামত মৰাল গছ পুলি প্ৰদান। মঙ্গলনাথ অমৃত বৃক্ষ আন্দোলন 2.0 ৰূপান্তৰ হ'ল প্ৰকাণ্ড জিৰলৈ। নেতৃত্বত খুদ কৃষি বিষয়া, প্ৰথমে ৰঙাপৰাৰ চাৰিদুৱাৰৰ গড়মৰাৰ এই গছ পুলিসমূহ চাওক, ভাবক কিমান। পুনৰ ঘূৰি আহিছো বাতৰিৰ মাজলৈ। কেঞ্চাৰ ৰোগত আক্ৰান্ত মেৰাপানীৰ পূজা গগৈ নামৰ মহিলাগৰাকীয়ে চিকিৎসা বাবদ মাটি ভেটি হেৰুওৱাৰ লগতে হেৰুৱালে নিজৰ স্বামীকো। জি এম চি এছত চিকিৎসাধীন হৈ থকা সময়ত 13 জুলাইত পত্নী পূজা গগৈৰ বাবে কল বিচাৰি যোৱা ৰবীন বৰা আজিলৈকে ঘূৰি অহা নাই, কোনো সন্ধান ওলোৱা নাই স্বামী। ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী ৰবীন বৰা সন্ধানহীন হোৱাত এতিয়া 5 বছৰীয়া কন্যা সন্তানক লৈ চিন্তিত হৈ পৰিছে পৰিয়ালটো। আনহাতে জি এম চি এইচৰ চিকিৎসকে জটিল অস্ত্ৰোপচাৰৰ বাবে সোমবাৰে ভৰ্তি হ'বলৈ কৈছিল যদিও আৰ্থিক অভাৱৰ বাবে থমকি ৰ'ব লগা হৈছে এতিয়া পূজা গগৈ। সংৰক্ষণৰ অভাৱত আহোম ৰাজত্বকালৰ বহুকেইটা মৈদাম ধ্বংস কৰা হ'ল। শিৱসাগৰ বেতবাৰী মৌজাৰ পূব সীমান্তৰ খাট পথাৰত থকা মৈদামকেইটাৰ চৌহদত বাউণ্ডেৰী বা ফেঞ্চিং এখনো নথকাত কোনো জ্ঞানহীন লোকে মৈদামৰ ওপৰেদিয়ে ট্ৰেক্টৰ চলাই নিয়া পৰিলক্ষিত হৈছে আৰু এই সন্দৰ্ভত অসম চৰকাৰৰ আৰ্কলজি বিভাগেও কেৱল এখন ফলক লগাই সামৰিছে দায়িত্ব। ব্ৰেইন টিউমাৰ আক্ৰান্ত কাহিলিপাৰা দক্ষিণ গাঁৱৰ সাজৰিন বেগম নামৰ এগৰাকী যুৱতী দুমাহৰ ভিতৰত অস্ত্ৰোপচাৰৰ পৰামৰ্শ দিছে চিকিৎসকে, কিন্তু যুৱতীগৰাকীয়ে চিকিৎসাৰ বাবে ৰিক্সা চলাই দিন হাজিৰা কৰা পিতৃৰ হাতত নাই কোনো ধৰণৰ সহায়। মুখ্যমন্ত্ৰী আৰু ৰাইজৰ পৰা সহায় বিচাৰিছে পিতৃগৰাকীয়ে। গোৱালপাৰা সূৰ্য পাহাৰত অঘটন, বলবমত অহা যুৱকৰ পুখুৰীত পৰি খলিত সমাধি হৈছে। মৃত যুৱকজন বঙাইগাঁৱৰ চলন্তপাৰাৰ সুব্ৰজিৎ সাহা, উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ। ইফালে বঙাইগাঁৱত বলবমৰ মাজতে শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। সোমবাৰে পুৱা বলবমত গৈ থকা এখন বাইক আৰোহীক প্ৰচণ্ড খুন্দা মাৰে অচিনাক্ত বাহনে আৰু এই দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে সুৰজিৎ সৰকাৰ নামৰ যুৱকজন। বঙাইগাঁৱৰ তালগুৰিত সংঘটিত হৈছে এইটো দুৰ্ঘটনা। বোকাখাটৰ বিহৰাত ভূত বাংলালৈ পৰিণত হৈছে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ এটা গৃহ। প্ৰায় 10 বছৰ পূৰ্বে চৰকাৰী পুঁজিৰে নিৰ্মিত এই গৃহটো বৰ্তমান মদ ভাং বা অসামাজিক কৰ্মস্থলীলৈ পৰিণত হৈছে। পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰা গৃহটো পুনৰ উজ্জীৱিত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে সচেতন লোকে। গহপুৰত বিদ্যুৎ বিভাগৰ চৰম দায়িত্বজ্ঞানহীনতা, গহপুৰৰ ৰদলা বস্তিত এমাহ পূৰ্বে বানপানীত বিদ্যুতৰ খুঁটা উভালি পৰাৰ পিছত বৰ্তমানলৈকে খুঁটা পুতি বিদ্যুৎ সংযোগ নিদিলে বিদ্যুৎ বিভাগে, যাৰ ফলত গাঁওখনৰ এটি বিদ্যুতৰ খুঁটাৰ বাবে প্ৰায় 20টাতকৈ অধিক পৰিয়াল এতিয়া হাকুটা ব্যৱহাৰ কৰিছে কাৰেণ্ট। 2025 চনত অনুষ্ঠিত হ'বলগীয়া বিটিচি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বড়োলেণ্ড শ্বহীদ পৰিয়াল কল্যাণ সমিতিয়ে। বিজেপি দলে বিটিচি পৰিষদীয় নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতে এই হুংকাৰ বড়োলেণ্ড আন্দোলনত শ্বহীদ হোৱা পৰিয়ালৰ। বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পূব নৰসিংবাৰীত ৰাইজে এতিয়া নিজে নিৰ্মাণ কৰিছে এখন পক্ষী দলং। কুম্ভীৰা নৈৰ ওপৰত এখন দলং বিচাৰি চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰি কোনো সুফল নেপালে ৰাইজে, যাৰ বাবে অঞ্চলটোৰ ৰাইজে নিজে দান বৰঙণি সংগ্ৰহ কৰি আৰম্ভ কৰিছে পকী দলঙৰ কাম। বশিষ্ঠস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে জেচিয়া নামৰ সংস্থাটোৱে এই ব্যৱস্থা গ্ৰহণ কৰিছে। জেচিয়া সংস্থাটোৰ এনে কাৰ্যসূচী হিচাপে পদক্ষেপ গ্ৰহণ কৰিছে। ITI দুবছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা, বিভাগীয় অনুযায়ী হোৱা দুবছৰীয়া পাঠ্যক্ৰমত অভিজ্ঞতাপূৰ্ণ প্ৰশিক্ষকৰ জৰিয়তে পাঠদান প্ৰদান কৰা হৈছে। লগতে ITIৰ পৰা দুবছৰীয়া ইঞ্জিনিয়াৰিং বিষয় পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সংস্থাপনৰো ব্যৱস্থা কৰিছে। নগাঁৱৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি, 7-দিনীয়া কাৰ্যসূচীৰে হাতীচাং মৌজাৰ চমুৱা গাঁওস্থিত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা, খোল, নৃত্য আৰু দিহা নামৰ কৰ্মশালা অনুষ্ঠিত হয়। আৰ্য বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন হৈছে। দেওবাৰে দিনযোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হৈছে প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ। সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভত আলোচনা হয়। হাজোৰ দমদমাত ফুটবলৰ মহাৰণ, হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হৈছে ফুটবল টুৰ্ণামেণ্ট। কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বে ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত চূড়ান্ত খেলখনত বৰম্বে ফুটবল একাডেমীয়ে ট্ৰাই বেকাৰৰ পদ্ধতিত 6-4 গ'লত বিজয়ী হয়।
ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালী মিলিক স্বগৃহত সম্বৰ্ধনা জনোৱা হয়। ভাৰতীয় মহিলা দলটোক প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালী মিলিক টিংখাঙৰ চৰাইহাবি মিচিং গাঁৱত উষ্ম আদৰণি জনালে জনগোষ্ঠীয় দল সংগঠনে। 28 জুলাইৰ পৰা 30 জুলাইলৈকে নেপালৰ পোখৰাত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ফুটবল চেম্পিয়নশ্বিপত অংশ লৈছিল তৰালী মিলিয়ে আৰু এই খেলত অংশগ্ৰহণ কৰিছিল ভাৰতীয় মহিলা ফুটবল দলে। খেলখনত নেপালক 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰিছিল ভাৰতীয় ফুটবলাৰ মহিলা দলটোৱে। সৰু সজাই কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইণ্ডোৰ ষ্টেডিয়ামত চতুৰ্থ সদৌ অসম পেৰা স্পৰ্টছ মিট 2024ৰ সামৰণি। অসম পেৰাঅলিম্পিক সন্থাই সৰু সজাই ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত কৰিছিল এই প্ৰতিযোগিতা। ভাৰতীয় শ্বেয়াৰ বজাৰৰ পতন, অভিলেখ গোহি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ দিনটোতকৈ হ্ৰাস পালে ভাৰতীয় শ্বেয়াৰৰ বজাৰৰ সূচাংক। বম্বে ষ্টক এক্সচেঞ্জৰ সূচাংক চেন্সেক্সে 2600 পইণ্টৰো অধিক পতনেৰে ৰচিছে অভিলেখ। একে সময়তে ভাৰতীয় টকাৰ মূল্য আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম 83.80লৈ হ্ৰাস পাইছে। বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিছে। মূলতঃ আমেৰিকাৰ অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰ বজাৰৰ এতিয়া পতন ঘটিছে। আমেৰিকাত নিয়োগৰ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যাৰ 4.3% বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে। একে সময়তে মধ্যপ্ৰাচ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতাইও শ্বেয়াৰ বজাৰত সূচাংকত প্ৰভাৱ পেলাইছে। জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰতীয় শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে। জাপানৰ শ্বেয়াৰ বজাৰ নিকে সোমবাৰৰ পুৱা 4% পতনেৰে আৰম্ভ হৈছে। একেদৰে অভাৰভেলু হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰো এতিয়া চেলিং প্ৰেছাৰ আহিছে। মূলতঃ ভাৰতীয় বজাৰৰ প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগৰ বজাৰতো এতিয়া নেতিবাচক প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰৰ দিনটোত মূলতঃ মাৰুতি চুজুকি টাটা মটৰছ হিনলকো টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে এপল' হস্পিটেলৰ ছান ফাৰ্মাৰ শ্বেয়াৰৰ উত্থান ঘটিছে। গোদাৱৰী নদীত জলস্তৰ বৃদ্ধি হৈছে। নেৰানেপেৰাক কোহোৱা বৰষুণৰ ফলত মহাৰাষ্ট্ৰৰ নাছিকত গোদাৱৰী নদীৰ ফেনে ফুটুকাৰে বৃদ্ধি পাইছে জলপৃষ্ঠ। গোদাৱৰী নদীৰ তলত এতিয়া বুৰ গৈছে নাছিকস্থিত বহু মঠ মন্দিৰ। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ। ৰাজ্যখনৰ জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখপুৰত জনতা দৰ্শন নামেৰে এক কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। ৰাজ্যখনৰ বহু লোকে মুখ্যমন্ত্ৰীক পোনপটীয়াকৈ সাক্ষাৎ কৰি নিজৰ অভাৱ অভিযোগ ব্যক্ত কৰিছে। সংৰক্ষণ বিৰোধী প্ৰতিবাদত উত্তাল বাংলাদেশ। শ্বেখ হাছিনা চৰকাৰৰ বিৰুদ্ধে হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ। ভয়াৱহ প্ৰতিবাদত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হোৱা সংঘাতত এই পৰ্যন্ত 14 জন আৰক্ষীকে ধৰি 97 জন লোক নিহত হৈছে। হোৱাটছআপ ইউটিউবকে ধৰি ছ'চিয়েল মিডিয়াত নিষেধাজ্ঞা জাৰি কৰা হৈছে। বাংলাদেশত প্ৰতিবাদকাৰীক ছত্ৰ ভংগ দিয়াবলৈ আৰক্ষী কন্দুৱা গেছ প্ৰক্ষেপ কৰিছে। প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক পদত্যাগৰ দাবীত লাখ লাখ প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। এই হিংসাত্মক পৰিস্থিতিৰ পিছতে দেওবাৰে সন্ধিয়া 6 বজাৰ পৰা অনিৰ্দিষ্ট কাললৈ পুনৰ ঢাকা আৰু আন কেইবাটাও অঞ্চলত সান্ধ্য আইন জাৰি কৰা হৈছে। দেশখনৰ গৃহ মন্ত্ৰণালয়ে জাৰি কৰিছে সান্ধ্য আইন। লগতে জনসাধাৰণৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি সোমবাৰ মঙলবাৰ আৰু বুধবাৰেও 3দিনীয়াকৈ চৰকাৰী বন্ধৰ ঘোষণা কৰিছে। দেশখনৰ চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে 30% আসন সংৰক্ষণৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে লাখ লাখ শিক্ষাৰ্থী আৰু শিক্ষক সমাজে। ইতিমধ্যে বাংলাদেশৰ পৰিস্থিতি ক্ৰমাৎ ভয়ংকৰ দিশে গতি কৰিছে। বহুকেইজন প্ৰতিবাদকাৰী এতিয়াও সন্ধানহীন হৈ আছে। দেশখনত থকা প্ৰৱাসী ছাত্ৰসকলে বাংলাদেশ এৰি নিজ দেশলৈ উভতি গৈছে। প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই কঠোৰ হাতেৰে বিদ্ৰোহ দমনৰ নিৰ্দেশ দিয়াৰ পিছতে দেশখনত সামৰিক বাহিনী আৰু আৰক্ষী জঁপিয়াই পৰিছে প্ৰতিবাদকাৰীৰ ওপৰত, যাৰ বাবে পৰিস্থিতি আৰু অধিক ভয়ংকৰ হৈ উঠিছে। ইফালে বাংলাদেশৰ প্ৰতিবাদে ক্ৰমে ভাৰত বিদেশী ৰূপ ধাৰণ কৰিছে। ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰখনে ৰাজনীতিত হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰি একাংশ বিৰোধী ৰাজনৈতিক দলে ইণ্ডিয়া আউট শ্লোগানেৰে আন্দোলনকাৰীক উদগনি যোগাইছে। জানুৱাৰীত হোৱা বাংলাদেশৰ নিৰ্বাচনৰ পিছতে বিৰোধী দলৰ নেতাই ইণ্ডিয়া আউট শীৰ্ষক এক অভিযান আৰম্ভ কৰিছে। তেওঁলোকৰ দাবী, ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক ভাৱধাৰাক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু বিতৰ্কিত নেত্ৰী শ্বেখ হাছিনাক প্ৰধানমন্ত্ৰী হিচাপে থকাৰ বাবে সমৰ্থন আগবঢ়াই আহিছে। বাংলাদেশত বৰ্তমান চলি থকা কোটা সংৰক্ষণ প্ৰতিবাদক অন্য দিশেৰে নিয়াৰ চেষ্টা চলাইছে বাংলাদেশৰ একাংশ দল আৰু বুদ্ধিজীৱীয়ে। দেশখনত ভাৰত বিৰোধী ধাৰণা প্ৰসাৰ কৰাই নহয়, হিন্দু বিৰোধী এটা ধাৰণাও সিঁচি দিয়া হৈছে এই আন্দোলনৰ জৰিয়তে। শেহতীয়াকৈ ছাত্ৰ আন্দোলনটোৱে ভাৰত বিৰোধীৰ ঢৌৰ দিশে আগবঢ়াৰ খবৰ পোৱা গৈছে। বাংলাদেশত হোৱা অভূতপূৰ্ব পৰিস্থিতিৰ বাবে ভাৰতে জাৰি কৰিছে বিশেষ নিৰ্দেশ। ভাৰতীয় নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থকাৰ পৰামৰ্শ দিছে ভাৰত চৰকাৰে। পৰৱৰ্তী নিৰ্দেশ নোপোৱালৈকে কোনো ভাৰতীয় নাগৰিককে বাংলাদেশলৈ নাযাবলৈ আহ্বান জনাইছে ভাৰত চৰকাৰে। হানিয়াহৰ দৰে নেতা কথি পৰিকল্পিতভাৱে ইৰাণৰ ৰাজধানী চহৰ তেহৰাণত হত্যা কৰিছিল মোছাদে। এই ঘটনাৰ পিছতে বহুকেইটা ইছলামিক বিদ্ৰোহী গোটে ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণৰ হুংকাৰ দিছে। ইতিমধ্যে হিজবুল্লাই ইজৰাইলক লক্ষ্য কৰি কেইবাটাও ৰকেট নিক্ষেপ কৰিছে।
মধ্যৰ পাছত দেখা দিয়া সংকটৰ পাছতে হষ্টম হৈছে আমেৰিকা যিকোনো মুহূৰ্ততে ইজৰাইল আক্ৰমণ কৰিব পাৰে ইৰানে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ভূমধ্য সাগৰত যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে সমান্তৰালকে বিমানবাহী যুদ্ধ জাহাজৰ সংখ্যাও বৃদ্ধি কৰিছে ইজৰাইল সমৰ্থন কৰি অহা আমেৰিকাই মধ্য প্ৰাচ্যত যুদ্ধৰ আশংকাতে বিমান আৰু যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিছে কিয়নো ইৰানে যদি ইজৰাইল আক্ৰমণ কৰে তেনেহলে সাগৰেদি ইজৰাইলক আমেৰিকাই সহায় কৰাৰ সম্ভাৱনা আছে ইয়াৰ পূৰ্বে হামাছৰ বিৰুদ্ধে ইজৰাইলে চলোৱা যুদ্ধত আমেৰিকা সমৰ্থন কৰিছিল হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েক তেহৰাণত হত্যাৰ পাছতে যুদ্ধৰ সম্ভাৱনা বৃদ্ধি পাইছে মধ্য প্ৰাচ্যত কেইবাখনো ইছলামিক দেশ আৰু ইজৰাইল বিৰোধী গোটে প্ৰতিশোধ লোৱাৰ হুংকাৰ ডালমিয়া ভাৰত চিমেণ্টৰ পাছত এইবাৰ ডিমা হাছাও জিলাৰ উদ্যোগ নকৰি উমৰাছুত নতুনকৈ স্থাপন কৰা হ'ব জে কে লক্ষ্মী গোটৰ চিমেণ্ট প্লাণ্ট চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে আৰম্ভ হৈছে ভূমি আমন্ত্ৰণ প্ৰক্ৰিয়া এই বিষয়টোক লৈ উমৰাছুত মিশ্ৰিত প্ৰতিক্ৰিয়া তথ্য অনুসৰি উমৰাংছৰ 26 কিলো এলেকাত জে কে লক্ষ্মী গোটক চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে 2000 বিঘা ভূমি আবণ্টন দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পৰিষদ কৰ্তৃপক্ষৰ ৰাইজৰ সৈতে কোনো আলোচনা নকৰাকৈ প্ৰতিষ্ঠানটোক চিমেণ্ট উদ্যোগ স্থাপনৰ বাবে ভূমি আবণ্টন দিয়াৰ অভিযোগ উত্থাপন হৈছে চিমেণ্ট উদ্যোগ স্থাপনত আপত্তি ৰখাইছে স্থানীয় লোকে ইয়াৰ পৰিৱৰ্তে বেলেগ উন্নয়নমূলক আঁচনি ডাঙৰ শিক্ষা প্ৰতিষ্ঠান বা হস্পিটেল নিৰ্মাণত আপত্তি নাই বুলি স্পষ্ট কৰিছে স্থানীয় ৰাইজে পৰিৱেশ প্ৰদূষণৰ ভয়াৱহতাৰ বাবে বিৰোধিতা কৰিছে ৰাইজে নিশাৰ মহানগৰীত সুৰাৰ ৰাগীত মাতাল হৈ একাংশ সুৰাপায়ীৰ উদ্ধাদলি শনিবাৰে নিশা উবেৰ বাহনৰ চালক আৰু মহিলা যাত্ৰীক হাৰাশাস্তি কৰে এজন সুৰাপায়ী চালকে উবেৰ বাহনৰ পিছত হৰ্ণ বজাই নিশা উদ্ধাদলি কৰে চালকজনে কংগ্ৰেছত শতাধিক যুৱ প্ৰজন্মৰ যোগদান দেওবাৰে ৰাজীৱ ভৱনত অনুষ্ঠিত এক যোগদান অনুষ্ঠানত বিভিন্ন ৰাজনৈতিক দলৰ কেইবা শতাধিক যুৱ প্ৰজন্মই কংগ্ৰেছত কৰিছে যোগদান নুমলীগড়ৰ পাৰ্শ্বৱৰ্তী গুতং মহৰি চুকত বানৰ বাবে কণলৰা মৰাং নামৰ লোকজনে ৰাজপথতে পাতিবলগীয়া হৈছে প্ৰয়াত পিতৃ শ্ৰাদ্ধ বানপানীৰ বাবে ভকতসকল নাৱেৰে আহিছে শ্ৰাদ্ধ অনুষ্ঠানলৈ গাঁৱৰ মূল পথত ৰভা দি অনুষ্ঠিতভাৱে আয়োজন কৰিছে পিতৃ শ্ৰাদ্ধ কণলৰা মৰাং নামৰ লোকজনৰ পিতৃৰ মৃত্যু হৈছিল বানপানীৰ মাজতে লোকজনৰ পিতৃ মৃত্যুৰ সময়তে সমস্যাত পৰিছিল সৎকাৰৰ বাবে বানপানীৰ বাবে নিজ গাঁৱত মৃতদে সৎকাৰ কৰিব নোৱাৰি সমীপৰ এখন গাঁৱত সৎকাৰ কৰিছিল মৃতদে নুমলীগড়ৰ বৃহৎ অঞ্চলত আজিও পানীৰ তলত আছে প্ৰায় 1.5 মাহ ধৰি বানত কক বকাইছে অঞ্চলটোৰ ৰাইজে বানে বিধ্বস্ত কৰা অঞ্চলটোৰ ৰাইজৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি গহপুৰৰ বিভিন্ন প্ৰান্তৰ একাংশ পাবলগীয়া মহিলাই আজি দিন ধৰি লাভ নকৰিলে অনুদয় আঁচনি পুহিমাৰী অঞ্চলৰ অধিকাংশ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা মহিলাই আজিও পোৱা নাই আঁচনিৰ লাভালাভ ৰাভা যাত্ৰীৰ কল্যাণ উদ্দেশ্যৰে মহাদেৱৰ জ্যোতিৰ্লিংগত জল অভিষেক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে পবিত্ৰ শাওণ মাহৰ উপলক্ষে প্ৰতিটো ৰাভা পৰিয়ালৰ পৰা এটুপ এটুপ পানী সংগ্ৰহ কৰি নিয়া হৈছে বৈদ্যনাথ ধামলৈ দদান ডিজিটেল মিডিয়াৰ উদ্যোগত গোৱালপাৰাৰ হাতীশিলা গাঁওবাসীৰ সহযোগত লোৱা হৈছে এই কাৰ্যসূচী 5 আগষ্টৰ পৰা 7 আগষ্টলৈ সংগ্ৰহ কৰা হৈছে জল আৰু 8 আগষ্টত বাছেৰে যাত্ৰা কৰি লৈ যোৱা হ'ব ঝাৰখণ্ডৰ বৈদ্যনাথ ধামলৈ এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি দেওবাৰে মহাদেৱ মন্দিৰ প্ৰাংগণ পৰিষ্কাৰ কৰাৰ উদ্দেশ্যে স্বচ্ছ অভিযান কাৰ্যসূচী গ্ৰহণ কৰা হৈছে এই কাৰ্যসূচী শুভ উদ্বোধন কৰে উপ আৰক্ষী অধীক্ষক খৰ্গেশ্বৰ ৰাভাই আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ